নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচ ছাব ইন্সপেক্টৰ এক্সাম 22 নৱেম্বৰত হ'ব বুলি বিভিন্ন ক্ষেত্ৰৰ পৰা আমি কিছুদিন আগতে গম পাইছিলোঁ, আৰু এতিয়া হয়তো এই এক্সামটো 22 নৱেম্বৰতে হ'বলৈ গৈ আছে। তো ইউনিভাৰ্চিটিৰ এখন নোটিচ আহিছিলে, তো যিখন অফিচিয়েলি প্ৰকাশিত নহয় কিন্তু SLP RB লৈকে তেওঁলোকে পঠিয়াইছে। তো সেই নোটিচখনত যিখিনি তথ্য আছে গোটেইখিনি মই আপোনালোকক ক'ম, আৰু লগতে আমি SI-ৰ এইবাৰ চিলেবাছটো সম্পূৰ্ণৰূপে ফ'ল' হ'ব পাৰে নে নোৱাৰে বা পূৰ্বৰ কাট অফ অকণমান সময়ৰ ভিতৰতে আপোনালোকক দেখুৱাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আৰু আগন্তুক এই এক্সামটোৰ কাৰণে আপোনালোকে আমাৰ ইংলিছৰ ইবুকখন কিনিব পাৰে, মাত্ৰ 30 টকাতে প্ৰভাইড কৰা হৈছে, য'ত 8টাকৈ টপিকৰ পৰা 800 প্ৰশ্ন উত্তৰ আছে, পূৰ্বৰ বিভিন্ন প্ৰশ্ন কাকতৰ পৰা সংগ্ৰহ কৰা, আৰু জি কে বা অসম বুৰঞ্জী সকলো প্ৰশ্ন উত্তৰ ইবুক যথেষ্ট কম দাম, 20 টকা 25 টকাতে আমাৰ এই ৱেবছাইটত পাই যাব। মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ গোটেইকেইখন কিতাপৰে। তো নোটিচখনৰ কিছু অংশ ইয়াতে মই আপোনালোকক দেখুৱাইছোঁ, আৰু ইয়াতে কি কি কৈছে সেইখিনি কথা মই আপোনালোকক কৈ আছোঁ। তো আপোনালোকে গমেই পাইছে ডিব্ৰুগড় ইউনিভাৰ্চিটিক অসম পুলিচৰ যিবোৰ ৰিটন টেষ্ট সেইবিলাক কণ্ডাক্ট কৰিবলৈকে দিয়া হৈছে, আৰু তেওঁলোকক ইতিমধ্যে SI-ৰ যিখিনি কেণ্ডিডেটে এপ্লাই কৰিছিলে তেনেকুৱা ধৰণৰ ডাটা পঠিওৱা হৈছে, আৰু তেওঁলোকে গোটেইখিনি নিৰীক্ষণ কৰি SLP RB অফিচলৈকে পুনৰ নটিচ পঠিয়াইছে বা অনুৰোধ পঠাইছে যে আগন্তুক কম দিনৰ ভিতৰতে ভেনুবিলাক ঠিক কৰিব লাগে, আৰু ভেনুবিলাক গভৰ্ণমেণ্ট কলেজত হ'ব লাগে বুলি কৈছে, আৰু প্ৰত্যেক ভেনুতে প্ৰায় 700 কেণ্ডিডেটকৈ তেওঁলোকে এৰেঞ্জ কৰিবলৈকে দিছে। তাৰোপৰি ভেনুবিলাকত CCTV কেমেৰা বা ভাল ফেচিলিটি থকাটো প্ৰয়োজন, আৰু সকলোবিলাক ভেনু ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত হ'ব লাগে। তো সেইখিনি কথাই উল্লেখ কৰিছে। তো ইয়াতে যিখিনি কথা তেওঁলোকে কৈছে, 29 অক্টোবৰত এই নটিচখন SLP RBলৈকে পঠিয়াইছিলে, আৰু সেই নটিচখন অনুসৰি এতিয়া গম পোৱা গৈছে যে কম দিনৰ ভিতৰতে এই এক্সামটো অনুষ্ঠিত হ'ব। হয়তো তেওঁলোকে এইবাৰ চিলেবাছটো সম্পূৰ্ণৰূপে ফ'ল' কৰি প্ৰশ্ন কাকত বনাব পাৰে। তো চিলেবাছ বুলি কওঁতে আপোনালোকে গমেই পাইছে ইয়াতে লজিকেল ৰিজনিং, এপ্টিটিউড আৰু কম্প্ৰিহেনশ্যনৰ আছে, মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছাম আৰু ইণ্ডিয়া, আৰু 3 নম্বৰতে জেনেৰেল নলেজ, এইকেইটাই বিশেষ টপিক। লগতে আপোনালোকক যিহেতু মই কৈছোঁ ইয়াৰ আগৰবাৰৰ কাট অফ কেনেকুৱা আছিলে, তো SI-ৰ আনৰিজাৰ্ভৰ যদি কাট অফ চাওঁ 63 আছিলে, আৰু OBC MOBCৰ কাট অফ আছিলে 55, SC বা ST-ৰ কাট অফ ইয়াতকৈ কম আছিলে। তো আশা কৰোঁ আপোনালোকে গোটেইখিনি তথ্য গম পালে যিখিনি আমাৰ বিশেষকৈ প্ৰয়োজন, আৰু 22 নৱেম্বৰৰ ভিতৰত হয়তো এক্সামটো অনুষ্ঠিত কৰিব তেওঁলোকে, যিহেতু কোৱা হৈছে নৱেম্বৰ মাহৰ ভিতৰতে ইয়াৰ ৰিজাল্টটো ঘোষণা কৰিব, তো সেইটো আমি পিছত গম পাম। তো আৰু আপোনালোকে আমাৰ এই কিতাপখন কিনিব, বিশেষকৈ অসম পুলিচ SI তথা এক্সাইজ ডিপাৰ্টমেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্টৰ যিবোৰ এক্সাম আহি আছে সেই এক্সামবিলাকৰ কাৰণে বিশেষকৈ বনোৱা হৈছে, য'ত গ্ৰেড 3ৰ পূৰ্বৰ 5খন প্ৰশ্ন কাকত লগত অসম বুৰঞ্জী, ভূগোল, অৰ্থনীতি, ভাৰত বুৰঞ্জী এনেকৈ সকলোবিলাক টপিক, তাৰোপৰি ইংৰাজী ব্যাকৰণ, অসমীয়া ব্যাকৰণ, ভাষা, সাহিত্য, এই সকলোবিলাক আপোনালোকে এইখনত পাব। প্ৰায় 8000ৰ ওপৰত প্ৰশ্ন উত্তৰ ইয়াতে সন্নিৱিষ্ট কৰা হৈছে। তো মই এইখন যেতিয়াই বনোৱা কমপ্লিট হ'ব আপোনালোকৰ কাৰণে লিংক পঠিয়াই দিম, আৰু ডেছক্ৰিপশ্যনত চেক কৰিব, হয়তো ইতিমধ্যে এইখন প্ৰকাশ হৈছে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।